নমস্কাৰ প্ৰিয় দৰ্শক গাজা ষ্ট্ৰিপৰ হামাছে ইজৰাইল আক্ৰমণ কৰিছে আৰু ইজৰাইলে প্ৰত্যাক্ৰমণ কৰিছে এখন পূৰ্ণ পৰ্যায়ৰ যুদ্ধৰ আৰম্ভ ইতিমধ্যে হলে কিন্তু আপোনালোকে জানেনে ইজৰাইলত উত্তৰ পূৰ্বাঞ্চলৰ বিশেষকৈ অসম মণিপুৰ আৰু মিজোৰামৰ 4000ৰ পৰা 5000 লোকে বসবাস কৰি আছে তেওঁলোকক অসম মণিপুৰ মিজোৰামৰ পৰা লৈ যোৱা হৈছে আৰু নাগৰিকত্ব প্ৰদান কৰা হৈছে ঘৰ প্ৰদান কৰা হৈছে থাকিবলৈ ঘৰ দিয়া হৈছে আৰু বিভিন্ন কামত নিয়োজিত কৰা হৈছে সেনা বাহিনী নিয়োজিত হৈছে অন্যান্য কামত তেওঁলোকক নিয়োজিত কৰা হৈছে আৰু তেওঁলোকক স্থানীয় বাসিন্দাৰ মৰ্যাদা প্ৰদান কৰা হৈছে কিন্তু কিয় কাৰণ এটা সময়ত সেই সকল লোক ইহুদি আছিলে আৰু ইজৰাইলৰ স্থায়ী বাসিন্দা আছিলে এছিৰিয়ান এম্পায়াৰ সাম্ৰাজ্যৰ যেতিয়া সেই স্থান যিটো স্থানৰ যি স্থানৰ মই কথা ক'লোঁ মেডিটেৰিয়ান চিৰ সমীপৰ সেই স্থানত শাসন কৰিছিলে আজিৰ পৰা 2700 বছৰৰ পূৰ্বে তেতিয়া এইসকল লোকক এইসমূহ মানৱ গোটক খেদি দিয়া হৈছিল সেই অঞ্চলৰ পৰা আৰু এইসমূহ মানৱ গোটে মধ্য এছিয়াৰ বিভিন্ন স্থান পৰিভ্ৰমণ কৰি সদৌ শেষত মিজোৰাম আৰু মণিপুৰত ছেটেল হৈছিলগৈ অন্তিমটো তেওঁলোকৰ ছেটেলমেণ্ট আছিলে আৰু তেওঁলোকৰ থাল ঠেঙুলিটো বা তেওঁলোকৰ যি জেনেচিছটো বা তেওঁলোকৰ যি থাল সেই থাল মিজো কুকি চীনৰ বুলি বিভিন্ন সময়ত কোৱা হয় আৰু মিজোৰাম মণিপুৰ আৰু মিজোৰামৰ মণিপুৰ স্থায়ীভাৱে বাস কৰাৰ পিছত সেইসকল লোক অসমতো বিভিন্ন সময়ত প্ৰব্ৰজিত হৈছিল কিন্তু এতিয়া ইজৰাইলে আৰম্ভ কৰিলে সেইসমূহ তেওঁলোকৰ পৰা আঁতৰি যোৱা সেইসমূহ জনগোটক বিচাৰিবলৈ চিনাক্ত কৰিলে 10টা ট্ৰাইবৰ 10টা জনগোষ্ঠীৰ 10টা জনগোষ্ঠী চিনাক্ত কৰা হ'ল যিকেইটাৰ নাম দিয়া হ'ল লষ্ট ট্ৰাইব বিশ্বৰ বিভিন্ন স্থানত সিঁচৰিত হৈ থকা 10টা জনগোটক চিনাক্ত কৰা হ'ল আৰু চিনাক্ত কৰা হ'ল তেওঁলোকৰ উপাসনা পদ্ধতি তেওঁলোকৰ জীৱনশৈলীৰ অধ্যয়ন কৰি মিজোৰাম আৰু মণিপুৰৰ চীন কুকি আৰু মিজো চীন কুকি জনগোষ্ঠীয় এই মানৱ গোটসমূহৰো জীৱনশৈলী উপাসনাৰ পদ্ধতিত সাদৃশ্য পোৱা গ'ল আৰু এখন 2005 চনত এখন আদালতে ইজৰাইলৰ এখন আদালতে এই সেইসকল লোক এসময়ৰ ইজৰাইলৰ স্থানীয় লোক হিচাপে চিহ্নিত কৰি এক ৰায় প্ৰদান কৰিলে এইসকলোকে মূলতঃ টিবেটো বাৰ্মিজ ভাষা কয় কিন্তু তেওঁলোকক যিহেতু এখন আদালতে চিহ্নিত কৰাৰ পিছত তেওঁলোকক ইজৰাইললৈ লৈ যোৱা হ'ল প্ৰায় 4000ৰ পৰা 5000 লোক ইজৰাইললৈ গ'ল মই পুনৰ কৈছোঁ নাগৰিকত্ব প্ৰদান কৰা হ'ল বিভিন্ন কাম দিয়া হ'ল তেওঁলোকক প্ৰশিক্ষণ দিয়া হ'ল ভাষা শিকোৱা হ'ল ইজৰাইলৰ লোকসকলৰ যি জীৱনশৈলী জীৱনশৈলীৰ বিষয়ে অৱগত কৰা হ'ল আৰু সেই প্ৰশিক্ষণ দি তেওঁলোকক ইজৰাইলৰ সমাজ জীৱনৰ সৈতে একাকাৰ কৰাৰ এক চেষ্টা কৰা হ'ল বন্ধ কৰিব আৰু তেনেধৰণৰ 7000 লোক এই অঞ্চলটোত অসম মিজোৰাম আৰু মণিপুৰত চিহ্নিত কৰি থোৱা হৈছে আৰু তেওঁলোকে এতিয়া অপেক্ষা কৰি আছে ইজৰাইল যাবলৈ তেওঁলোকে 3000 বছৰ আগতে এৰি অহা ভূখণ্ডলৈ যাবলৈ সেই ভূখণ্ডত পুনৰ বসতি কৰিবলৈ স্থানীয় ৰূপত তেওঁলোকে অপেক্ষা কৰি আছে মহাৰাষ্ট্ৰৰ এটা গোট আছে এই গোটসমূহক বনেই মেনাছে বুলি কোৱা হয় বনেই মেনাছে যদি মই শুদ্ধকৈ প্ৰনাউন্স কৰিছোঁ মহাৰাষ্ট্ৰত এটা গোট আছে তেওঁলোকেও নিজকে ইজৰাইলৰ বুলি দাবী কৰে 3000 বছৰ আগতে তেওঁলোকক ইজৰাইলৰ পৰা খেদি পঠিওৱা হৈছিল বুলি দাবী কৰে আৰু তেওঁলোকে বিভিন্ন সময়ত ইজৰাইললৈ যাবলৈ চেষ্টা কৰি আছে উত্তৰ পূৰ্বাঞ্চলৰ এই 4000 লোকক 6টা বেটছত বিভিন্ন সময়ত ইজৰাইললৈ লৈ যোৱা হ'ল তেওঁলোকৰ যি বাইবেল সম্বন্ধীয় যি সম্পৰ্ক সেই সম্পৰ্ক এষ্টাব্লিছ হোৱাৰ পিছত তেওঁলোকক তালৈ লৈ যোৱা হ'ল আৰু এতিয়া যিহেতু ইজৰাইলত তেওঁলোক আছে আৰু ইজৰাইলে যুদ্ধ আৰম্ভ কৰিছে ইতিমধ্যে ইজৰাইলৰ ৰাষ্ট্ৰপ্ৰধানগৰাকীয়ে ঘোষণাই কৰিলে যে দিছ ইজ এন ষ্টেট অফ ৱাৰ আৰু এক অভূতপূৰ্ব প্ৰত্যাক্ৰমণ গাজা ষ্ট্ৰিপত কৰা হ'ব আৰু গাজা ষ্ট্ৰিপৰ হামাছক এটা শিক্ষা দিয়া হ'ব বুলি ইতিমধ্যে ইজৰাইলৰ ৰাষ্ট্ৰপ্ৰধানে ঘোষণা কৰিছে গতিকে এই যুদ্ধত উত্তৰ পূৰ্বাঞ্চলৰ পৰা যোৱা যিসকল লোকে নিয়োজিত হৈছে ডিফেন্স চাৰ্ভিচেছত তেওঁলোকো ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰিব কিন্তু মন কৰিব যি ভূমি তেওঁলোকে 2700 বছৰ আগতে এৰি আহিছিল সেই ভূমিলৈ পুনৰ তেওঁলোক ঘূৰি যাবলৈ আৰম্ভ কৰিছে 2005ৰ পিছৰ পৰা প্ৰিয় দৰ্শক এই বিশ্লেষণৰ অৱকাশ পালোঁ কাৰণ ইজৰাইলৰ প্ৰসংগই শিৰোনাম দখল কৰিছিল এই বিশ্লেষণ কেনে পালে জনাব কিবা প্ৰশ্ন থাকিলে সুধিব বিশেষজ্ঞৰ যোগেদি সেই প্ৰশ্ন উত্তৰ দিবলৈ আমি চেষ্টা কৰিম সমালোচনা কৰি থাকিব মন্তব্য কৰি থাকিব আপোনালোকৰ সমালোচনা মন্তব্য আমাৰ কাৰণে চালিকা শক্তি।